আহি মোৰ বন্ধু হেৰুৱাবলগীয়া হৈছে, মোৰ সন্মুখ ইমান বেয়াকৈ মাৰিছে, আমি মানে ভাবিব পৰা নাই কি হৈছে, মানে আমাক কিয় মাৰিছে, আমি একো কৰা নাই, জাষ্ট আমি মই মানুহজনক উঠাবলৈ গৈছিলোঁ, মানুহজন আমি তিনিজন, মই মোৰ বন্ধু অনিমেষ আৰু প্ৰণয়, আমি তিনিজন আহিছিলোঁ। এখন আমি টাটা এচি লৈ আহিছিলোঁ আৰু টাটা এচিখন মই চলাই আহিছিলোঁ, চলাই তাত গাড়ীখন ৰখালোঁ আৰু অনিমেষ আৰু প্ৰণয় সিহঁতি আগতীয়াকৈ নামি গৈছিলে আৰু বেলেগ এজন ল'ৰা বেলেগ এখন দোকান এখনত আছিলে, আমি গ্লাছ নিবলৈ আহিছিলোঁ দোকানৰ কাৰণে, অনিমেষৰ আৰু প্ৰণয় দোকানৰ কাৰণে গ্লাছ নিবলৈ আহিছিলোঁ। সিহঁতি নামি যোৱাৰ ঠিক 2 মিনিটমানৰ পিছত মই গাড়ীখনৰ পৰা নামি গৈছোঁ আৰু নামি যোৱাৰ পিছতে 10 ফুটমান আঁতৰত দেখিছোঁ এগৰাকী স্কুটি এখন লৈ এগৰাকী লোক আহিছে আৰু সেই লোকজন পৰিলে, পৰাৰ পিছতে তেওঁ মূৰৰ পৰা এইখিনি তেজ ওলাইছে আৰু সেই মই লোকজনক উঠালোঁগৈ, উঠোৱাৰ পিছতে গৈ পাওঁতে দেখিছোঁ মদৰ গোন্ধ ওলাইছে। তাৰপৰা দেউতা ইমান এনেকে নচলাব আকৌ উঠাই গৈ দিলোঁ, কেইবাজনো মানুহ আহিলে, মানুহখিনি উঠালে, উঠোৱাৰ পিছতে সেইজন যেতিয়া থিয় হৈ পেলাই মোক লৈ চুচা লৈছে, কৈছে বোলে তুমি মোক কেলে পেলাই দিলা। তাৰপৰা বাকীখিনিয়ে কৈছে যে তেওঁ আপোনাক পেলোৱা নাই নহয়, তেওঁ আপোনাক উঠাইহে দিছে, বাকীখিনিয়ে কৈছে আমি ধুনীয়াকে বুজাইছো যে দেউতাক নহয় বোলে ই মোক পেলাই দিলে, এয়া চোৱা বোলে মোক তেজ উলিয়াই দিলে, তেওঁ চিঞৰবাখৰ কৰিছে, অবাইচ মাত মাতিছে। তাৰপিছত মই ঠিক আছে বাকীখিনিয়ে ক'লে যে তুমি গুচি যোৱা, এজন বোলে মদ খাই আছে যি টি কৰিব পাৰে, আমি মই ঠিক সেইখিনি গুচি আহিলোঁ, লগৰ দুজন অনিমেষ আৰু প্ৰণয় সেই মুহূৰ্ততে পাইছেহি, আৰু তেওঁ মোলৈ গালৈ চুচালৈ আহি পিছফালৰ পৰা চাবিটো বাইকৰ চাবিটো মাজত ভৰাই মোৰ চকু ফুটাই দিম বুলি মাৰিবলৈ আহোঁতে অনিমেষে হাতখনত থাপ মাৰি ধৰিলে, থাপ মাৰি ধৰোঁতে তেওঁ আৰু অত্যধিক চিঞৰিলে, চিঞৰাৰ পিছতে অনিমেষহঁতে তেওঁক ধৰি লৈ গ'ল, বাকীখিনি মানুহখিনি গোটেইখিনি ধৰি লৈ গ'ল। তাৰপিছত ক'লে তোমালোক যোৱাগৈ, আমি গোটেইকেইজন গুচি আহিছিলোঁ। তেনেকুৱাতে ক'ৰ পৰা কেনেকে কি হৈ গ'ল নাজানো, এটা বাক্য মাত্ৰ শুনিছো যে বৰ্তাক মাৰিলে, বৰ্তাক মাৰিলে বুলি কৈছে আৰু আমাৰ তিনিওকে খুব বেয়াকে পিটিছে, ঘুচিয়াইছে, মানে খুব মানে এটামান মিনিটৰ ভিতৰত প্ৰায় 50 জনমান লোকে আহি বৰ্তাক মাৰিছে শব্দটো শুনিছো আৰু খুব পিটিছে, খুব মাৰিছে। মই কৈছো দাদা আমি মৰা নাই, আমি কৰা নাই, কথাটো শুনি লওঁ, কথাও নুশুনে। মই ইমানলৈকে কৈছো দাদা মই প্ৰতিদিন তাই মই সাংবাদিক একো কোনো ধৰণৰ ধৰণৰ কথা নুশুনে, মাত্ৰ মাৰিছে, যিমানে আমি চিঞৰিছো নামাৰিব দাদা, নামাৰিব দাদা, আমি ইয়াৰে মানুহ দাদা, ইহঁতে কৈছে আমি আছো ল'ৰা, আমি এইবোৰ নকৰো, নাই কোনো কাৰণতে নুশুনে, মুঠতে মাৰিছে। আমি পলাবলৈ চাইছো, তিনিওজনে পলাইছো, আমাক ধৰি লৈছে, অনিমেষৰ মোবাইলটো থাপ মাৰি ধৰি লৈ গ'ল, মোৰ পৰা মোবাইলটো কাঢ়ি নিবলৈ বিচাৰিছে, মই খুব জোৰ কৰি মোবাইলটো আনিলো, পকেটত ভৰাবলৈ লৈছো, পকেটৰ পৰা মোবাইলটো উলিয়াবলৈ লৈছে আৰু ইমান ধৰণে বেছিকে আক্ৰমণ কৰিছে। আক্ৰমণ কৰি আমি মই অনিমেষক এটা হাতে ধৰি আনিবলৈ চাইছো, প্ৰণয় ইফালে গৈছে, যিয়ে নকৰোঁ আমি খুব পিটিছে আৰু সেই মুহূৰ্ততো প্ৰায় 2টামান মিনিটৰ ভিতৰত 50তকৈ ওপৰৰ লোক আহিব, আহি ইমান বেয়াকৈ মাৰিছে আৰু মাৰি মাৰি শেষত আমি গড়ালিৰ যিটো চাৰিআলিটো ওচৰ পাইছোঁহি চিঞৰি চিঞৰি, আৰু তেনেকুৱাতে দুজন ট্ৰেফিক আহিছে, ট্ৰেফিক দুজনক আমি সাৱটি ধৰিছোঁ, তেতিয়াও আমাক মাৰি আছে, ট্ৰেফিক দুজনে কৈছে আমি পুলিচ আহিছোঁ এতিয়া নামাৰিব, তেতিয়াও নুশুনে, তেতিয়াও মাৰি আছে আৰু তাৰপিছতে কেইজনমান পুলিচ আহিলে, পুলিচে আহি আমাক গাড়ীত উঠাইছেহি, মই আহিছো মোৰ পিছে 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 অনিমেষ আহিছে, যেনে তেনে গাড়ীখনত আহি অনিমেষ শুই দিছে, অনিমেষ আহি মোৰ কোলাত পৰি গৈছে, তেতিয়াও অনিমেষক মাৰি আছে, মূৰত মাৰিছে, আৰক্ষী আছিলে মোৰ, আৰক্ষী কেইজনমান ট্ৰেফিক আৰক্ষী কেইজনমান আছিলে, ট্ৰেফিক আৰক্ষী কেইজন আছে আৰু তেওঁলোকে আমাক বচাবৰ বাবে তেওঁলোকে যথেষ্ট সহায় কৰিছে, কিন্তু আৰক্ষী আছে, আমাক পিছফালৰ পৰাও মাৰিছে, আগফালৰ পৰা মাৰিছে, অনিমেষ বেহুজ হৈ পৰি গ'ল, তাৰপিছতো তাক মূৰত গুচি আহিছে আৰু ইমান ধৰণৰ, আৰু আমি ইমান মই অত্যন্ত কাতৰভাৱে চিঞৰিছিলো দাদা আমি ইয়াৰে মানুহ দাদা, আমি মৰা নাই, আৰক্ষী সেই সময়ত আৰক্ষী নাছিলে, তাত ট্ৰেফিক আৰক্ষী আছিলে আৰু ট্ৰেফিক আৰক্ষীসকলে আমাক বচোৱাৰ চেষ্টা কৰিছিলে, কিন্তু আৰু অত্যন্ত দুখৰ বিষয় যে আমি এখন যোৰহাট নগৰ, মোৰ ঘৰ দেৰগাঁও, দেৰগাঁৱৰ পৰা যোৰহাটত আহি মোৰ বন্ধু হেৰুৱাবলগীয়া হৈছে, মোৰ সন্মুখ ইমান বেয়াকৈ মাৰিছে, আমি মানে ভাবিব পৰা নাই কি হৈছে, মানে আমাক কিয় মাৰিছে, আমি একো কৰা নাই, জাষ্ট আমি মই মানুহজনক উঠাবলৈ গৈছিলোঁ, মানুহজন মদ খাই মদত মাতাল হৈ তেওঁ চিঞৰিলে যে মোক মাৰিলে, আৰু এনেকুৱা ধৰণে একেবাৰে এখন নাটক সংগঠিত হৈ গ'ল, আৰু তাৰপিছতে ইমানখিনি মানুহ আছিলে, আমাক যিখিনি মানুহে দেখি আছিলে, আনকি সেই দেখি থকা মানুহখিনিয়ে কি কৰিছে বুজি নাপালোঁ, মানে ইমান দেখি আমাক যি প্ৰথমে তোমালোক গুচি যোৱা ইয়াৰ পৰা, তেওঁ মদ খাই আছে কাৰণে এনেকুৱা এখন কৰিছে বুলি কৈছিলে, সেই মানুহকেইজনো তেতিয়া নাইকিয়া হৈ গ'ল, আৰু ইমান বেয়াকৈ মাৰিছে, আৰু তাৰ পৰা সেই যিটো যোৰহাট জিলা ট্ৰাক মালিক সন্থাৰ যিখন যিটো কাৰ্যালয়টোৰ সন্মুখত আমি আছিলোঁ, আৰু সেই সন্মুখৰ পৰা মাৰি মাৰি আনি গড়ালি যিটো চাৰিআলি, যিটো নিৰ্মল চাৰিআলি বুলি কয়, সেই নিৰ্মল চাৰিআলিটোকে অনিমেষক একেৰাহে মাৰিয়ে আহিছে তাৰ পৰা,
তাৰ পৰা মই কিছু আঁতৰলৈ আহি আমাৰ যি প্ৰতিনিধি আমাৰ সাংবাদিক পৰমাদাক ফোন কৰিছো যে আমাৰ এনেকুৱা এটা ঘটনা হ'ল, আমাৰ যোৰহাট আছো আমাৰ বিজয় দাক ফোন কৰিছো যে আমাৰ বচাওক দাদা আমাক মাৰি পেলাব নহ'ল। তাৰপিছত কিন্তু আমি আহিছো অনিমেষক তাৰপৰা দেখিছো চুচুৰাই লৈ আহিছে, খুব মাৰিছে অনিমেষক, মই বচাবলৈ কৈছো এইটো এটা বুলি কৈ বোলে আকৌ মোক মাৰিছে। প্ৰায় আধা ঘণ্টা সময় চলিছে এনেকে, নহয় জানো আধা ঘণ্টাতকৈ তেতিয়ালৈকে কিমান সময় আছিলে? হয় আধা ঘণ্টা ঠিক নহয়, খুব 15 মিনিট 20 মিনিটমান ঘটনাটো ঘটিছে গোটেই ঘটনাটো। দুজন ট্ৰেফিক আৰক্ষী পাইছেহি আৰু ট্ৰেফিক আৰক্ষী দুজনে একো কৰিব পৰা নাছিলে, কিন্তু আমি সেইকেইজনক আমি কিবা এটা কৰক কিবা এটা কৰক বুলি সেইকেইজনক সাৱটি লৈ আহিছো, তেতিয়া আমি সেই দুজনক কান্ধত ধৰি আহি আছো, তেতিয়াও আমাক মাৰি আছে। তেওঁলোকে এখন এখন এপে এখনত আমাক বহিবলৈ দিলে, এপেখনত বহিছো, তাৰপিছতো মাৰি আছে, মোক মাৰি আছে, অনিমেষক মাৰি আছে, মই এপেখনত বহি থাকোতে মোৰ পৰা মোবাইলটো লৈ যাব বিচাৰি আছে। কি ধৰণে তেওঁলোকে এটা কিন্তু এটা বাক্য কৈ আছে, এনেকে বৰ্তাক মাৰিলে, বৰ্তাক মাৰিলে বুলি কৈ আছে। আৰু তাৰপিছতে আমি যেতিয়া ইয়াত পাইছিলোহি, সেই লোকজন কিন্তু ইয়ালৈ আহিছিলে, আমাৰ সন্মুখতে তেওঁ চিকিৎসা কৰিছে, আৰু তেতিয়াও তেওঁ আমাৰ গালৈ চুচা লৈছে যে এইটো লোৱা এইটো লোৱা। মই তেতিয়া ইমান বেছি আৱেগিক হৈ তেতিয়া কৈছো, দেউতা আপোনাৰ কাৰণে বন্ধুজন মৰিলে, তেতিয়াও কিন্তু তেওঁ আমাক মাৰিব, আমাক যেন মাৰিব, আমাক যেন কিবা কৰিব, তেওঁ যিজন ল'ৰা আৰু এগৰাকী ছোৱালী আহিছে তেওঁৰ লগত, তেওঁলোকক তেতিয়াও আমাক কৈ আছে, তেওঁলোকে বুজাবলৈ চেষ্টা কৰিছে, আৰু কেইগৰাকীমান সংবাদকৰ্তা আমাৰ উপস্থিত হৈছিলে, আৰু তেওঁলোকক দেখিয়ে হয়তো নাজানো আমি যেতিয়া ডাক্তৰৰ লগত কথা পাতি আছো পলাই দিলে। এইখন আমাৰ অসম, এইখন আমাৰ অসমতে কি ঘটি আছে এইবোৰ ক'বলৈ লাজ লাগে, ক'বলৈ বেয়া লাগে, ক'বলৈ নোৱাৰোঁ। যোৱা অলপ আগত দেখিছিলোঁ নন্দিতা শইকীয়াক কেনেকৈ হত্যা কৰা হৈছিল, বেছি দীঘলীয়াকৈ ক'ব নাযাওঁ। আজিয়ে অভিল অভিনীলক কেনেকৈ ন্যায় ন্যায় হত্যা কৰিছে, আচলতে কি হৈছে এইবিলাক ধৰিব নোৱাৰোঁ, বুজিব নোৱাৰোঁ। যদি তোমাৰ এনেকুৱা দাদা এজনক মাৰি দিওঁ, যি তোমাৰ ভণ্টি এজনক মাৰি দিওঁ, যি তোমাৰ ভাইটিক মাৰি দিওঁ, কেনেকুৱা লাগিব? ঠিক যেনেকৈ এজন পৰিয়ালৰ এজন কোনোবা দাদা হয়, কোনোবা ভণ্টি হয়, কোনোবা এনেকুৱা হয়, এনেকুৱা কৰিব নাপায় আচলতে। বুকু কঁপি যোৱা এটা হৃদয়, বহুত কষ্ট পাইছোঁ, বহুত দুখ পাইছোঁ, আপোনালোকক বুজাব নোৱাৰোঁ। হাতযোৰ কৰিছোঁ এনেকুৱা কাম কেতিয়াও কাকো কেতিয়াও নকৰিব। এইখন আমাৰ মৰমৰ অসম, অসম।